অসমৰ মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙৰীয়া, বিটিচি মুৰব্বী হাগ্ৰামা মহিলাৰী ডাঙৰীয়া, তৰেণ বড়ো ডাঙৰীয়া, প্ৰমোদ বড়ো ডাঙৰীয়া, আমাৰ এন ডি এফ বি চাৰিওটা গোটৰ মুৰব্বী ডাঙৰীয়া, আৰু আজি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি ইয়াত সমবেত হোৱা আমাৰ শ্ৰদ্ধাৰ ৰাইজ আইসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল, মই মাত্ৰ দুটা কথা ক'ব খোজোঁ। উত্তৰ পূৰ্বত স্থায়ী শান্তি উভতাই আনি ভাৰতৰ নবোদিত সূৰ্যৰূপে উত্তৰ পূৰ্বক এক অগ্ৰণী ভূমিকা দিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আপ্ৰাণ প্ৰচেষ্টা চলাই আহিছে। যোৱা মাহটোত মিজোৰামৰ পৰা দুখ আৰু কষ্টত ত্ৰিপুৰাত 20 বছৰ ধৰি নিৰাশ্ৰয় অনাহাৰে দুখে কষ্টই বাস কৰা ব্ৰু ভাই ভনীসকলক স্থায়ী শান্তি আবাস এটা সম্ভ্ৰান্ত জীৱন দিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ঐতিহাসিক ব্ৰু চুক্তি সমাপন কৰিলে। ব্ৰু চুক্তিৰ কেইদিনমান পিছত 1964 চনত পিটিচিয়ে দাবী কৰা উদয়াচল, 87 বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মই দাবী কৰা বড়োলেণ্ড আন্দোলনৰ এক সফল সমাপ্তি যোৱা 27 জানুৱাৰীত মোদী ডাঙৰীয়াৰ নেতৃত্বত সম্ভৱ হ'ল। অসমৰ ভৌগোলিক অখণ্ডতা ৰক্ষা কৰি অসমৰ ভৌগোলিক অখণ্ডতাৰ মাজত বড়োলেণ্ডলৈ সৰ্বাত্মক ক্ষমতা বিকেন্দ্ৰীকৰণৰ এক নতুন প্ৰচেষ্টাৰ দ্বাৰা মোদী ডাঙৰীয়াই বড়োলেণ্ডলৈ নহয় সমগ্ৰ অসমলৈ শান্তিৰ এক নতুন বতৰা কঢ়িয়াই আনিলে। আজিৰ এই মুহূৰ্তত সমগ্ৰ অসমবাসীৰ হৈ, সমগ্ৰ উত্তৰ পূববাসীৰ হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ। ইয়াৰ লগত আজিৰ এই দিনটোত সেইগৰাকী ব্যক্তিলৈ মই কৃতজ্ঞতা জনাইছোঁ, ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া, যাৰ প্ৰচেষ্টাত আজি আমাৰ এই চুক্তি সম্পন্ন হ'ল। তেখেতকো মই এই মঞ্চৰ পৰাই কৃতজ্ঞতা জনাইছোঁ। আজিৰ এই মঞ্চৰ পৰাই মই অসম সংযুক্ত মুক্তি বাহিনীয়ে হওক বা আন যিসকল এতিয়া উত্তৰ পূবৰ সংগঠন এতিয়াও শান্তি আলোচনালৈ অহা নাই, বিশেষকৈ মই সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনকো এই আলোচনাৰ মেজলৈ আহিবলৈ অত্যন্ত বিনম্ৰতাৰে সৈতে আহ্বান জনাইছোঁ। কাৰণ আজি আমি অসমক স্থায়ী শান্তি লাগে, অসমক ভাৰতৰ 5খন সৰ্বশ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখন হিচাপে নিৰ্মাণ কৰিব লাগে আৰু মোদী ডাঙৰীয়াৰ নেতৃত্বত সেয়া সম্ভৱ। মই পুনৰ এবাৰ মোদীজীকো অসমবাসী আৰু উত্তৰ পূৱবাসীও কা ওৰছে বহুত বহুত ধন্যবাদ দেতা হওঁ। আপনে ব্ৰু লোগোকো 20 সাল কা বাদ আপনে ন্যায় দিলায়া অৰ হামাৰা বড়ো হো অবড়ো হো, মে অবড়ো টাৰ্মছ ইউজ নেই কৰনা চাহতা হওঁ, বড়োলেণ্ড কা সব জাতি আৰু উপজাতিকো আপনে ন্যায় দিলায়া, শান্তি দিলায়া, অৰ আপনে আসামকো বহুত আগে লে জানে কা এক নয়া সপনা আপনে সার্থক কিয়া, মে পুনশ আপকো বহুত বহুত ধন্যবাদ দেতে হুয়ে। আৰু এই বড়োলেণ্ড আন্দোলনত যি 4000 লোকৰ মৃত্যু হৈছিল সেই সকল লোকৰ প্ৰতি মোৰ পুনৰ এবাৰ শ্ৰদ্ধাঞ্জলি জনাই সকলোৰে পিতৃ মাতৃৰ শ্ৰীচৰণত সেৱা জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। পুনৰ এবাৰ আশা কৰিম যে বিটিচি চুক্তিৰ পিছত 2003-ত যি শান্তিৰ বাতৰি আহিছিল 2020-এ সেই শান্তিক স্থায়ীৰূপে লৈ আহিব আৰু বড়োলেণ্ড অসমৰ ভিতৰতে উন্নয়ন আৰু প্ৰগতিৰ এক নতুন দ্বীপলৈ ৰূপান্তৰিত হ'ব। ধন্যবাদ, জয় হিন্দ, বন্দে মাতৰম। মোৰ লগত সকলোৱে একেলগে ক'ব, ভাৰত মাতা কি, ভাৰত মাতা কি, ভাৰত মাতা কি, জয় অসম, জয় বড়োলেণ্ড।
মাননীয় ডক্টর হিমন্ত বিশ্ব শর্মা মহোদয়লৈ আমি ধন্যবাদ জ্ঞাপন করছো। শ্রদ্ধার সুধীবৃন্দ, অসমলৈ শান্তি আর প্রগতি উভতাই আনি উন্নয়নের